सिंध गुजरात मराठा द्राविड उत्कल बंगा विंध्य हिमाचल यमुना गंगा उच्चल जलधि तरंगा গণৰাজ্য দিবস উপলক্ষে আজি অসম চৰকাৰ লগতে অসম চৰকাৰ পৰিবহণ বিভাগৰ হৈ আমি কামৰূপ মহানগৰ জিলা পৰিবহণ কাৰ্যালয়ৰ প্ৰাংগণত আজি ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰাৰ লগতে আমি আজি পতাকা উত্তোলন কাৰ্যসূচী আজি শপথ লোৱা লৈছোঁ যে আগন্তুক দিনবিলাকত অসমখনক যিটো মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মহোদয়ে যিটো সকলো ৰাইজলৈ আহ্বান আৰু পথৰক্ষাৰ লগত জড়িত বিভাগসমূহক যি নিৰ্দেশনা দিছে এখন দুৰ্ঘটনামুক্ত অসম গঢ়াৰ নিমিত্তে আমি আহু পুৰুষাৰ্থে চেষ্টা কৰাৰ আৰু লগতে এখন দুৰ্ঘটনামুক্ত অসম গঢ়াৰ নিমিত্তে আমি সকলো ধৰণৰ প্ৰচেষ্টা হাতত লোৱাৰ প্ৰতিশ্ৰুতি আজি গ্ৰহণ কৰিছোঁ আৰু লগতে আমাৰ ৰাজ্যখনৰ যিটো আমাৰ পৰিবহণ খণ্ডত যি ৰাজহ সেই ৰাজহ যিবিলাক এতিয়াও বাকেয়াকৰ দিবলৈ বাকী আছে যিসকল আমাৰ যান বাহনৰ গৰাকী তেওঁলোকৰ প্ৰতি আমি আহ্বান জনাইছোঁ আগন্তুক দিনবিলাকত আপোনালোকৰ যিটো কৰটো কৰ দিয়াৰ লগতে আমাৰ ৰাজ্যখনক যাতে সুৰক্ষিত যাতায়াত ব্যৱস্থা গঢ়ি তুলিব পাৰে তাৰ কাৰণে আজি ৰাষ্ট্ৰীয় পতাকাৰ তলত আমি সকলোৱে প্ৰতিশ্ৰুতিবদ্ধ হৈছোঁ যাতে আগন্তুক দিনবিলাকত অসমখনক এখন অন্যতম ৰাজ্য হিচাপে গঢ়ি তোলাত আমিও সকলোৱে একাকাৰ হৈ কাম কৰি যাব পাৰোঁ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।